মেট্রিক পরীক্ষার সমান্তরাল কই রাজ্য চলি আছে বছরিকা পরীক্ষা ঘর পূজা প্রার্থনা করে পড়ি শুনি সাজু হয়ে পরীক্ষা দিবলে আহিল সকল শিক্ষার্থী পিছে সার নাহিল খবর খাতি লওয়ার পিছত দেড় ঘন্টা পলম কই ঢলং পলং হয়ে আহিল এড সার ইয়ার পিছতেই মরিয়নির সেলেং বাগান প্রাথমিক বিদ্যালয়ত উত্তপ্ত পরিস্থিতি শিক্ষক নাই হ্যাঁ শিক্ষক সাড়ে নটা পিছতে আহি পাইছে এজন মাত্র শিক্ষক আহিছিলে নটা পোন্ধৰত নটা পোন্ধৰত আহি পোৱাত মই দেখিছোঁ ল'ৰা ছোৱালীবোৰ ঘৰলৈ ঘূৰি গ'ল আহি নটা বজি পাৰ হৈছে তেতিয়া ল'ৰা ছোৱালীখিনি ঘূৰি গুচি গ'ল যেতিয়া তেতিয়া আমি তদন্ত ল'লোঁ বিদ্যালয়খনত আজিৰ পৰা অনুষ্ঠিত হৈছে বছৰেকীয়া পৰীক্ষা বাগিচা এলেকাৰ বিদ্যালয় পুৱা চাৰে সাত বজাৰ পৰা আৰম্ভ হয় যদিও পৰীক্ষা ল'বলৈ পুৱা ন বজা পৰ্যন্ত উপস্থিত নহ'ল বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী ইফালে ন বাজি যোৱাৰ পিছত বিদ্যালয়খনত এজন শিক্ষক উপস্থিত হৈ পৰীক্ষা অনুষ্ঠিত কৰে যদিও অধিকাংশ শিক্ষাৰ্থীয়ে ঘৰলৈ উভতি যায় কিন্তু চাৰিজন শিক্ষক থকা বিদ্যালয়খনৰ প্ৰধান শিক্ষকসহ দুগৰাকী সহশিক্ষয়িত্ৰী এঘাৰ বজা পৰ্যন্ত উপস্থিত নহ'ল বিদ্যালয়খনত ইয়াৰ পিছতেই ছাত্ৰ ছাত্ৰীৰ অভিভাৱক আৰু আশাকৰ্মীৰ এটা দল বিদ্যালয়খনৰ চৌহদত উপস্থিত হয় ইয়াৰ পিছতেই বিদ্যালয়খনলৈ মাতি অনা হয় বিদ্যালয়খনৰ প্ৰধান শিক্ষক তৰুণ পাওগামক প্ৰধান শিক্ষক আহিল পিছে ঢলং পলং অৱস্থাত ইফালে এই অভিযোগৰ পংক্ষিটোতেই বিদ্যালয়খনত ওলাল পৰ্বতসমূহ অভিযোগ অভিযোগ মতে বিদ্যালয়খনত দীৰ্ঘদিনে ছাত্ৰ ছাত্ৰীক মধ্যাহ্নভোজন খাবলৈ দিয়া হোৱা নাই ছাত্ৰ ছাত্ৰীক যোগান ধৰা নাই ইউনিফৰ্ম বিদ্যালয়ত প্ৰায় উপস্থিত নাথাকে প্ৰধান শিক্ষকগৰাকী মাজে সময়েহে বিদ্যালয়খনত উপস্থিত হোৱা প্ৰধান শিক্ষকগৰাকীয়ে প্ৰায় বিদ্যালয়খনলৈ আহে সুৰামত্ত হৈ তাত চব্জি আছে নাই কিন্তু চাউলটো অহা নাই তেতিয়া কৰিম আপুনি মধ্যাহ্ন ভোজন খোৱা নাই বুলি কৈছে ন কৈছে কোনোবাই চব্জি চব ষ্টকত আছে চাউল যদি ষ্টক নাথাকে কৰিম মই কি চাউল কোনে দিয়া নাই কিয় চাউল পোৱা নাই চাউলো পোৱা নাই তাৰমানে তাত ষ্টক পোৱা নাই লক্ষণীয়ভাৱে ৰাজ্য চৰকাৰে প্ৰতিবছৰে গুণোৎসৱ আয়োজন কৰি আহিছে যদিও মৰিয়নীৰ পূব যোৰহাট শিক্ষাখণ্ডৰ অন্তৰ্গত চেলেং বাগান প্ৰাথমিক বিদ্যালয়খনৰ এই অৱস্থাই উদগাই দিছে বিদ্যালয়খনৰ কিমান গুণ জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট মেট্ৰিক পৰীক্ষাৰ সমান্তৰালকৈ ৰাজ্যত চলি আছে বছৰেকীয়া পৰীক্ষা ঘৰত পূজা প্ৰাৰ্থনা কৰি পঢ়ি শুনি সাজু হৈ পৰীক্ষা দিবলৈ আহিল সকলো শিক্ষাৰ্থী পিছে ছাৰ নাহিল খবৰ খাতি লোৱাৰ পিছত ডেৰ ঘণ্টা পলমকৈ ঢলং পলং হৈ আহিল এড ছাৰ ইয়াৰ পিছতেই মৰিয়নীৰ চেলেং বাগান প্ৰাথমিক বিদ্যালয়ত উত্তপ্ত পৰিস্থিতি শিক্ষক নাই হ্যাঁ শিক্ষক চাৰে নটা পিছতে আহি পাইছে এজন মাত্ৰ শিক্ষক আহিছিলে নটা পোন্ধৰত নটা পোন্ধৰত আহি পোৱাত মই দেখিছোঁ ল'ৰা ছোৱালীবোৰ ঘৰলৈ ঘূৰি গ'ল আহি নটা বজি পাৰ হৈছে তেতিয়া ল'ৰা ছোৱালীখিনি ঘূৰি গুচি গ'ল যেতিয়া তেতিয়া আমি তদন্ত ল'লোঁ বিদ্যালয়খনত আজিৰ পৰা অনুষ্ঠিত হৈছে বছৰেকীয়া পৰীক্ষা বাগিচা এলেকাৰ বিদ্যালয় পুৱা চাৰে সাত বজাৰ পৰা আৰম্ভ হয় যদিও পৰীক্ষা ল'বলৈ পুৱা ন বজা পৰ্যন্ত উপস্থিত নহ'ল বিদ্যালয়খনৰ শিক্ষক শিক্ষয়িত্ৰী ইফালে ন বাজি যোৱাৰ পিছত বিদ্যালয়খনত এজন শিক্ষক উপস্থিত হৈ পৰীক্ষা অনুষ্ঠিত কৰে যদিও অধিকাংশ শিক্ষাৰ্থীয়ে ঘৰলৈ উভতি যায় কিন্তু চাৰিজন শিক্ষক থকা বিদ্যালয়খনৰ প্ৰধান শিক্ষকসহ দুগৰাকী সহশিক্ষয়িত্ৰী এঘাৰ বজা পৰ্যন্ত উপস্থিত নহ'ল বিদ্যালয়খনত ইয়াৰ পিছতেই ছাত্ৰ ছাত্ৰীৰ অভিভাৱক আৰু আশাকৰ্মীৰ এটা দল বিদ্যালয়খনৰ চৌহদত উপস্থিত হয় ইয়াৰ পিছতেই বিদ্যালয়খনলৈ মাতি অনা হয় বিদ্যালয়খনৰ প্ৰধান শিক্ষক তৰুণ পাওগামক প্ৰধান শিক্ষক আহিল পিছে ঢলং পলং অৱস্থাত ইফালে এই অভিযোগৰ পংক্ষিটোতেই বিদ্যালয়খনত ওলাল পৰ্বতসমূহ অভিযোগ অভিযোগ মতে বিদ্যালয়খনত দীৰ্ঘদিনে ছাত্ৰ ছাত্ৰীক মধ্যাহ্নভোজন খাবলৈ দিয়া হোৱা নাই ছাত্ৰ ছাত্ৰীক যোগান ধৰা নাই ইউনিফৰ্ম বিদ্যালয়ত প্ৰায় উপস্থিত নাথাকে প্ৰধান শিক্ষকগৰাকী মাজে সময়েহে বিদ্যালয়খনত উপস্থিত হোৱা প্ৰধান শিক্ষকগৰাকীয়ে প্ৰায় বিদ্যালয়খনলৈ আহে সুৰামত্ত হৈ তাত চব্জি আছে নাই কিন্তু চাউলটো অহা নাই তেতিয়া কৰিম আপুনি মধ্যাহ্ন ভোজন খোৱা নাই বুলি কৈছে ন কৈছে কোনোবাই চব্জি চব ষ্টকত আছে চাউল যদি ষ্টক নাথাকে কৰিম মই কি চাউল কোনে দিয়া নাই কিয় চাউল পোৱা নাই চাউলো পোৱা নাই তাৰমানে তাত ষ্টক পোৱা নাই লক্ষণীয়ভাৱে ৰাজ্য চৰকাৰে প্ৰতিবছৰে গুণোৎসৱ আয়োজন কৰি আহিছে যদিও মৰিয়নীৰ পূব যোৰহাট শিক্ষাখণ্ডৰ অন্তৰ্গত চেলেং বাগান প্ৰাথমিক বিদ্যালয়খনৰ এই অৱস্থাই উদগাই দিছে বিদ্যালয়খনৰ কিমান গুণ জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট